আরে ভাই, এপিনে যাবলৈ আছো, মনটো মাৰি আছো যে তই। নহয় ভাই, মই গুৱাহাটী যোৱাৰ পিছত মা অকলশৰীয়া হৈ যাব, আৰু তইতো জানই মাৰ হৈ আছে বেমাৰ, আৰু মই নগ'লেও নহয়। তহঁতে যদি মোৰ ভাল বন্ধু হয় মাক চাবি। আরে ভাই, আমি আছো নহয়, তই টেনশন লব নালাগে দে, তোর মা মানেই আমার মা। থ্যাংক ইউ ভাই। ঠিক আছে, মই গৈ থাকো। হ'ব দে, লগ পাম পিছত। বাই বাই। তুমি যেন আবরি ধরা ভিতরে।